ভালো বেলেগ এটা কামান ব্যস্ত আছে দে আ করি নি করি নি আ नमस्कार मैं प्रणालिका आपनलोक सजपार और प्रणालिका डिजाइनर फेसबुक पेज तो सकोक स्वागत जानसो तो आज आपनर समय आज लाइव आरो कारण दुकान कस्टमर आड़ आो सरण लाइव आरो अलग आज देरी हल आहते आज आप मोर लाइव तो शेयर कर दी और ये जो माह जो जो शेयर करेयर जी प्रतिजोगिता आसेबूर आम सोमवार नाम घोषणा करे सोकाले शेयर कर दियकर मान जॉन हमें मैं आज आपको देखा दीम देखाम पियोर केचा पाट कटन और पियोर नुनी कटनर कपड़ देखा अपना मोर लाइव अनुष्ठान आरम्भिर शेषलैक चाह और अपना फेसबुक पेज तो लाइक कर फलो कर प्रथम जो कपड़ देखाबलो अपना केचा पाट कटन पुरबी लिखिसे शेयर शेयर कर दिसु थैंक यू पुरबी देरी हल देरी हल आज आज मैं कस्टमर आने टाइम नारो भारो एक देरको तो लाइव शेयर कर दिबा और लाइव शेषलैक चाहिए केचा पाट कटन
কাবেরী নাটবতি দিন বা শেয়ার করে দিছো থ্যাংক ইউ কাবেরী গ্রে কালার কাপড়জোর পিওর কেঁচা পাট কটন কাপড়জোর গ্রে কালার ইয়াত আপনার মাল্টি কালার বুটা আছে রঙা আর রঙা হোয়াইট আর কি রেড হোয়াইট আর ব্লু কালারের বুটা আছে ইয়ার আসলটো দেখিছে আসলটো এনেকে ডাঙর বুটা মানে লতা ডিজাইনত আসলটোত এপা এপা ফুল বনোয়া হয়েছে অর্পিতা রাজখোয়াই লিখিছে শেয়ার স্ক্রিনশট দিব লাগিব ন হয় হয় শেয়ার করলে স্ক্রিনশট দিব লাগিব এজোর সব এজোর তার আসল পাত্তাটো আপনার বরফি ডিজাইনত বনোয়া হয়েছে আর ইয়া আসলটো আর লগতে ইয়ার যিখিনি বুটা আছে বুটাটো আপনার লতা এপা এপা ফুল বনোয়া হয়েছে এপা এপা ফুল বনোয়া হয়েছে এজোর সব বহুত ধুনিয়া কালার তো গ্রে কালার পিওর আপনার কেঁচা পাট কটন ইয়ার ব্লাউজ পিসটো আপনার অল ওভার হব কাপড়জোর মই দূরের পর আপনার দেখাই দিছো গোটেই কাপড়জোর যদি ভাল লাগে আপনাদেরকে কাপড়জোর স্ক্রিনশটটো লব নুনি কটন কাপড় পিন্ধিবলৈ খুবই সফট হয় তো কেঁচাপাট কটন কাপড় পিন্ধিবলৈ খুব সফট হয় এইখন মেখেলাখন মেখেলাখনের আপনার উপরলৈকে বুটা আছে এখন মেখেলা আর লগতে আপনার এইটো ব্লাউজৰ পিস অল অভাৰ কামৰ ব্লাউজ পিচটো আপোনাৰ কণ্টাছত বনোৱা হৈছে স্কাই আপোনাৰ আকাশী নহয় আচলতে এইটো আপোনাৰ লাইট চি গ্ৰীণ কালাৰৰ ব্লাউজ পিচটো চি গ্ৰীণ কালাৰৰ ব্লাউজ পিচ এইটো ব্লাউজ পিচটো আপোনাৰ কণ্ট্ৰাছত আহিব বিৰাট ধুনীয়া কাপোৰযোৰ গৰমত পিন্ধিবলৈ খুব ধুনীয়া হ'ব বিয়া চিয়া খাবলৈ যাব খাবৰ কাৰণে আপোনালোকে এইটো কাপোৰ পিন্ধিব পাৰিব গৰমত পিন্ধিবলৈ খুবেই ধুনীয়া কেঁচা পাট কটন আৰু এইকেইটা আপোনাৰ চাইড পটিত আপোনাৰ ৰেড কালাৰৰ মিনা কৰি দিয়া হৈছে যদি ভাল লাগিছে বা কাৰোবাৰ পচন্দ যোৰাৰ ভিতৰত পৰিছে তেনেহলে আপোনালোকে ইয়াৰ স্ক্ৰিনশ্বটটো লৈ থ'ব এইযোৰৰ দাম হৈছে আপোনাৰ 3,099 ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বটটো ৰাখিব গ্ৰে কালাৰ পিয়ৰ কেঁচা পাট কটন নমিতা দেৱী শ্বেয়াৰ কৰি ল'বা থেংক ইউ নমিতা এইযোৰ গোটেই গাটোতে এনেকে আপোনাৰ ডাঙৰ বুটা কাম কৰি দিয়া হৈছে গোটেই গাটোতে আপোনাৰ মানে এপাহ এপাহ ফুল বনোৱা হৈছে লতা ডিজাইনত ফুলটো বনোৱা হৈছে পিয়ৰ কেঁচা পাত কটন বগাত বগা এটা গৰমত বগা কালাৰটো খুব ভাল লাগে বগা কালাৰটো খুবেই ধুনীয়া ইয়াত আপোনাৰ মাল্টি কালাৰৰ বুটা দিয়া হৈছে ব্লেক গ্ৰীণ এণ্ড ৰেড কালাৰৰ বুটা আছে গোটেই কাপোৰযোৰত এনেকৈ বুটা বাছি দিয়া হৈছে আৰু এইটো আপোনাৰ আচলটো আপোনাৰ দেখিছে মিচিং ডিজাইনত আচলটো বনোৱা হৈছে ইয়াৰ যিটো আচলটো মিচিং ডিজাইনত বনোৱা হৈছে আৰু গোটেই কাপোৰযোৰ এনেকৈ আপোনাৰ এটা এটা বুটা কৰি দিছে দেখিছে এটা এপাহ এপাহ ফুলৰ বুটা আছে আৰু মাজত আপোনাৰ মিনা কৰি দিয়া হৈছে ৰেড কালাৰৰ মিনা কৰি দিয়া হৈছে ইয়াৰ ব্লাউজ পিচো আপোনাৰ অল অভাৰ কামৰ ব্লাউজ পিচ হ'ব বেক চাইডৰ চাউণ্ডে প্ৰব্লেম দিয়ে একচুৱেলি পেকিং চলি আছিল সেইকাৰণে চাউণ্ডৰ বেক একচুৱেলি কুৰিয়াৰ পেকিং চলি আছে তো সেইকাৰণে চাউণ্ডটো আহিছে হৈ গৈছে চাগৈ এতিয়া এইযোৰ চাওক
এজোৰ চাওক হোৱাইটত কেঁচা পাট কটন কটন যোৰা হোৱাইট কালাৰত বহুত ধুনীয়া কাপোৰযোৰ মাল্টি কালাৰৰ বুটা গোটেই গাটোতে এনেকৈ আপোনাৰ ডাঙৰ ডাঙৰ বুটা বুটা বাছি দিছে আৰু ইয়াত ব্লাউজ পিচটো আহিব আপোনাৰ কনট্ৰাষ্টত ব্লেক কালাৰ ব্লাউজ পিচ এইটো চাওক ব্লেক কালাৰৰ আহিব ব্লাউজ পিচটো হোৱাইটৰ লগত যেতিয়া ব্লেক কালাৰ কনট্ৰাষ্ট ব্লাউজত কাপোৰযোৰ পিন্ধিব খুব ধুনীয়া লাগিব আৰু ব্লাউজ পিচটো আপোনাৰ পুৰা অল অভাৰ কামৰ ব্লাউজ পিচ ইয়াতে হোৱাইটত ব্লেক ব্লেক সূতাৰে কাম কৰি ৰেড ৰেড বুটাত মিনা কৰি দিছে কাপোৰযোৰ খুব ধুনীয়া লাগিব এইযোৰ এইখন চাওক এইখন মেখেলা এইযোৰ যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখিব ইয়াৰ চাইড পাৰিকেইটা এইকেইটা আপোনাৰ ছটা চাইড পতি ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এইযোৰৰ মূল্য হৈছে আপোনাৰ 3,099 পিয়'ৰ কেঁচা পাট কটন অসমৰ কাৰণে শ্বিপিং দিব নালাগে অসমৰ বাহিৰত হ'লে আপোনালোকে শ্বিপিং চাৰ্জটো দিব লাগিব কোড একচুৱেলি কোড নহ'ব চি অ' ডিহে নহ'ব আমি চি অ' ডি আগতে দিছিলোঁ কিন্তু অলপ কাষ্টমাৰে আমাক চি অ' ডিৰ ক্ষেত্ৰত অলপ প্ৰব্লেম কৰাৰ কাৰণে আমি চি অ' ডিটো বন্ধ কৰি দিছোঁ আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব গুগল পে' কৰিব পাৰে নেট বেংকিং ফোনপে' আপোনালোকে পে'মেণ্ট কৰি পে'মেণ্টৰ স্ক্ৰীনশ্বটটো দিব আমি ডি টি ডি চি কুৰিয়াৰ দ্বাৰা পঠিয়াম আৰু আপোনালোকক কুৰিয়াৰৰ ৰিচিপ্টটো দি দিম কিন্তু চি অ' ডিটোহে আমাৰ ফালৰ পৰা বন্ধ কৰা হৈছে আগতে আমি চি অ' ডি দিছিলোঁ কিন্তু এতিয়া বৰ্তমান আমি চি অ' ডিটো বন্ধ কৰিছোঁ এইযোৰ চাওক এইযোৰ আপোনাৰ ব্লেক কালাৰত কেঁচা পাট কটন এইযোৰ আপোনাৰ কেঁচা ব্লেক কালাৰৰ কেঁচা পাট কটন ডিজাইনটো আপোনাৰ মিচিং ডিজাইনত বনোৱা হৈছে গেৰু থাকিব মাজত এইযোৰ চাওক ব্লেক কালাৰত আপোনাৰ কেঁচা পাট কটন গেৰ ডিজাইন ডিজাইনটো আপোনাৰ মিচিং ডিজাইনত কেঁচা পাট কটন বনোৱা হৈছে ব্লেক কালাৰৰ এইটো চাওক ইয়াৰ এইটো আচলটো এইটো আচল আৰু গাত এনেকৈ সৰু সৰু খিচখিচীয়া বুটা দিয়া হৈছে ডিজাইনটো অলপ আনকমন ডিজাইন ইয়াতো এনেকৈ সৰুকৈ গেৰুৰ নিচিনাকৈ বনোৱাই দিয়া হৈছে আৰু মাজত ডাঙৰ গেৰু দিয়া হৈছে এইযোৰ আপোনাৰ মাল্টি কালাৰ বুটা আছে ব্লেক কালাৰৰ পিয়'ৰ কেঁচা পাট কটন যোৰা ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখিব এইকেইটা আপোনাৰ চাইড পতি আৰু এইটো ব্লাউজৰ পিচ ব্লাউজৰ পিচটো আপোনাৰ চিম্পল হ'ব পতিটো বেলেগ নাই এইখন চাওক এইখন মেখেলাখন এইখন মেখেলা নহ'ব জোখ খুলি দিয়া অনা একে নহয় শেষ হ'ব নালাগে এইখন চাওক এইখন মেখেলাখন এইযোৰৰ দাম হৈছে আপোনাৰ 3,199 ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি থ'ব কেঁচা পাট কটন যোৰা 3,199 যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো ল'ব গোটেই কাপোৰযোৰ এবাৰ আপোনালোকক দেখাব বিচাৰিছোঁ পিয়'ৰ পাট নালাগে এতিয়া
আকো সামহি বাই আহিব নে কাপ আকো সামহি মই আহিলে যেটা বাইরে মিলিব আৰু বিয়া কেতি আছে এজোর সক এজোর আপনার নুনি কটন জোড়া নুনি কটন জোড়া ইয়ার কালার তো আপনার একটু মেরুনট অ্যাকচুয়ালি মেরুন মেরুনট আপনার হোয়াইট কালার বইছে কালার তো আপনার ডুয়েল শাইনিং আহে কালার এটো সব নুনি কটন জোড়া এইযোৰ চাওক নুনি কটন জোড়া এনেকে আপোনাৰ আচলটো ডাঙৰ বুটা দিয়া হৈছে ঘট বুটা ডিজাইনৰ বুটা দিয়া হৈছে আচলটো আৰু গোটেই গাটোত আপোনাৰ সৰু সৰু খিচখিচীয়া বুটা আছে কালাৰটো আপোনাৰ মেৰুনত হোৱাইট বৈছে কালাৰটো ডুৱেল শাইনিং আহিছে আপোনাৰ সেইটো কাৰণে কালাৰটো খুব ধুনীয়া আনকমন এটা কালাৰ নুনি কটন জোড়া আনকমন কালাৰ জোনমণি লিখিছে ধুনীয়া লাগিছে কাপোৰযোৰ থেংক ইউ জোনমণি শ্বেয়াৰ কৰি দিছোঁ বা শ্বেয়াৰ কৰি দিয়াৰ বাবে ধন্যবাদ এযোৰ চাওক এইকেইটা আপোনাৰ চাইড পটি এইটো ব্লাউজৰ পিচটো চিম্পুল হ'ব এনেকৈ এটা চাইড পটি থাকিব এইটো এটা এটা চাইড পটি আছে ব্লাউজ পিচটোত আৰু এইকেইটা আপোনাৰ কাপোৰযোৰৰ চাইড পটি ছটা চাইড পটি আছে কাপোৰযোৰত ইয়াৰ ছটা চাইড পটি আৰু এইখন মেখেলা নুনি কটন কাপোৰ নুনি কটন আপোনাৰ এফালে নুনি থাকে আৰু এফালে মাছৰাইজ দি বোৱা হয় নুনি কটন কাপোৰ আপোনাৰ পিন্ধিবলৈতো খুব ধুনীয়া আপোনালোকে সকলোৱে নুনি কটন কাপোৰ পিন্ধিছে গমেই পায় নুনি কটন কাপোৰ কেনেকুৱা হ'ব তো বিৰাট মাছৰাইজ দি যেতিয়া নুনি কটন বনোৱা হয় তেতিয়া নুনি কটনটো খুব কোমল হয় আৰু যদি পদ্মিনী দি বনোৱা হয় তেনেহ'লে নুনি কটনটো অলপ ডাঠ হয় তো আমাৰ নুনি কটনটো আপোনাৰ পদ্মিনী দি আমাৰ ধেমাজিত বনোৱা হ'লে পদ্মিনী দি বনোৱা হয় কিন্তু আমাৰ ইয়াৰ ধেমাজিৰ নহয় তো আমি এইটো আপোনাৰ নুনি কটন আমাৰ নিজৰ খালৰ আমি বনাইছোঁ তো এইটো এইটো আপোনাৰ মাছৰাইজত বনোৱা হৈছে ধেমাজি নুনি কটনটো আপোনাৰ ডাঠ হ'ব সেইটো আপোনালোকৰ পদ্মিনীত বনায় পদ্মিনীত বনালে নুনি কটনটো ডাঠ হয় তো এইযোৰ যদি ভাল লাগিছে কাৰোবাৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেনেহ'লে আপুনি স্ক্ৰীনশ্বট আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি থ'ব এইযোৰৰ মূল্য হৈছে আপোনাৰ একৈশশ পঞ্চাছ টকা ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব এইটো চাওক পুৰা আনকমন কালাৰটো টোটেলি আনকমন এতিয়া কালাৰটো নাম আপোনালোকক কি বুলি কওঁ মই নিজৰে মোৰ মনত অহা নাই তো এইযোৰৰ চাওক এইযোৰত আপোনাৰ দীঘে আছে ব্লু কালাৰ দীঘে আছে আপোনাৰ যিটো চিয়াহী কালাৰৰ সূতা সেইটো ব্লু কালাৰৰ দীঘে আছে আৰু বাণীটো আপোনাৰ বৈছে লাইট আকাশী কালাৰত আপোনাৰ বাণীটো বাণীটো যিটো বোৱা হৈছে তো লাইট আকাশী কালাৰৰ কাপোৰটো সূতাডাল দেখাই দিছোঁ কালাৰটো সেইকাৰণে আপোনাৰ আনকমন লাগিছে চিয়াহী কালাৰো নহয় নেভি ব্লুটো নপৰে কিন্তু খুব ধুনীয়া কালাৰটো কাপোৰযোৰ পিয়ৰ নুনি কটন কাপোৰ ইয়াতো গাটোত তেনেকৈ আপোনাৰ সৰু বুটা আৰু এইটো এইটো দেখিছে আচলত এনেকৈ আপোনাৰ এক লাইন ডাঙৰ বুটা দিয়া হৈছে আৰু গোটেই গাটোতে এনেকৈ খিচখিচীয়া সৰু বুটা দিয়া হৈছে খিচখিচীয়া সৰু বুটা আপোনাৰ এইটো বুটাটো মানে এপাহ হেৰি নিচিনাকৈ বনোৱা হৈছে ফুল এপাহৰ নিচিনাকৈ খিচখিচীয়া সৰু বুটাটো দিয়া হৈছে যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখিব পিয়ৰ নুনি কি নুনি কটন যোৰা এইখন মেখেলাখন দেখিছে মেখেলাৰ চাইজৰ ক্ষেত্ৰত কোনো অসুবিধা নাপায় চাইজ আহল বহল হ'ব
সাইজের ক্ষেত্রে একো অসুবিধা নাপায়, সাইজ আহল বহল এইখন মেখেলাখন, মেখেলাখন তেনেকে আপনার আঁঠু উচরালেকে বুটা আছে। আর ইয়ার যেটা ব্লাউজ পিস হব, অল ওভার কামর ব্লাউজ পিস, এই দেখিছে হোয়াইট কালার কন্ট্রাস্ট ব্লাউজত আহিব, হোয়াইট কালার ব্লাউজটো আহিব, অল ওভার কামর ব্লাউজ পিস, কারণ আজিকালি খুব কন্ট্রাস্ট ব্লাউজ চলি আছে, তো সেইটো এই কারণে এজোর কাপড় আপনাদের কন্ট্রাস্ট ব্লাউজত পাব। কাপড়ের কালারটা খুব ধুনিয়া, ইয়াত যেটা আপনি হোয়াইট কালারের ব্লাউজটো পিঁধিব কাপড়জোর খুবই ভাল লাগিব। খুব ধুনিয়া ধুনিয়া লাগিব কাপড়জোর, যেটা আপনাদের পিঁধিব সিলাই করে পিঁধিব দহি সহি বটিক, খুব ধুনিয়া লাগিব কাপড়জোর। যদি ভাল লাগিছে তেনেহলে আপনাদের স্ক্রিনশটটা রাখি থব। এইজোর দাম হয়েছে আপনার 2350 টাকা। এইজোর চক, এইটো আপনার সি গ্রিন কালারত, ইয়াত অকল এক কালারের বুটা আছে, গোটেই কাপড়জোড়াতে আপনার হোয়াইট কালার বুটা করা হয়েছে, গছ বুটা ডিজাইনের কাপড়জোর বনোয়া হয়েছে। এইযোর সব সি গ্রিন কালারের কাপড়জোর, গোটে গাটোতে আপনার হোয়াইট কালারের বুটা আছে। এইযোর সব নুনি কটন জোড়া সি গ্রিন কালারের, গোটে কালারটোতে আপনার এক কালারের বুটা, কিছুমানে এক কালারের বুটা কাপড় পিঁধি খুব ভাল পায়, তো এইযোর আপনার এক কালারের বুটাত বনোয়া হয়েছে। এইযোর সব এক কালারের বুটাত নুনি কটন জোড়া, এইটো আপনার ব্লাউজের পিস, ব্লাউজের পিসটো এনেকে একটা সাইড পাড়ি থাকিব, ব্লাউজ পিসটো সিম্পল হব, ডিজাইনটো আপনার গছ বুটা ডিজাইনত, এইটো আপনার এইকেইটা আপনার সাইড পাড়ি আহিব, আর এইখন মেখেলা। এইখন আপনার মেখেলাখন ভাল লাগিলে স্ক্রিনশট লব। ইয়ার দাম হয়েছে আপনার 2150 টাকা, নুনি কটন জোড়া, গরমত পিঁধিবলে খুব ধুনিয়া হব। সবিতা শইকীয়া, গুড ইভিনিং বা থ্যাংক ইউ, গুড ইভিনিং সবিতা, ভাল লাগিলে এজোর স্ক্রিনশট লব। এজোর চক খুব ধুনিয়া কালারটো, পিঙ্ক পিঙ্ক পিয়াজি যেটো কালার হয় সেইটো কালার, এজোর নুনি কটন জোড়া, এজোরও আপনার ঘর বুটা গছ বুটা ডিজাইন দিয়া হয়েছে, কিন্তু সরু সরুক দিয়া হয়েছে, কালারটো খুব ধুনিয়া, নুনি কটন জোড়া বিরাট ধুনিয়া শাইনিং আছে, দেখিছে আপনাদের কাপড়জোড়ার শাইনটো গম পাইছে। কাপড়জোড়ার শাইনটো আপনাদের গম পাইছে, কালারটো খুব ধুনিয়া। এইযোর চাওক নুনি কটন জোড়া, কালারটো খুব মরম লগা, আপনার পিঁয়াজি পিঙ্ক কালারের কাপড়জোর, ইয়াতে গোটেই গাটোতে এনেকে আপনার হোয়াইট কালারের বুটা বসা হয়েছে, আর ইয়ার আসলটো ডাঙরক দিয়া নাই, একবারে সরক একটা পাড়ি ডিজাইনত আসলটো বনোয়া আছে, কিন্তু গোটেই গাটোতে আপনার এনেকে খিচখিচিয়া বুটা বসা হয়েছে।
দাম আপোনালোকৰ 2150 ইয়াৰ ব্লাউজ পিস আপোনাৰ ব্লাউজ পিসটো এনেকে আপোনাৰ অকন কন্ট্রাস্টত আহিব ব্লাউজ পিসটো আপোনাৰ ডিপ কৰ বনোৱা হৈছে ইয়াৰ কালারটো ব্লাউজ পিসৰ কাপোৰৰ কালারটোতকৈ ব্লাউজ পিসৰ কালারটো অকমান ডিপ আপোনালোকে দেখা পাইছে গাত এনেকে খিসখিসিয়া কৰু কৰু বুটা আছে গোটেই গাটোতে এনেকে কৰু কৰু খিসখিসিয়া বুটা আছে আৰু হাত হাতত আহিব ডিজাইনটো এনে বাকিটো সিম্পল হ'ব হাতত এখিনি ডিজাইন আহিব এইকেইটা আপোনাৰ হোৱাইট কালারৰ সাইড পটি এইকেইটা আপোনাৰ সাইড পটি এখন মেখেলা এখন যদি ভাল লাগিছে তেনেহলে আপোনালোকে স্ক্রিনশটটো লব ইয়াৰ দাম হৈছে আপোনাৰ 2150 টকা মই কাপোৰটো আকৌ এবাৰ আপোনালোকক ভালদৰে দেখাই দিছো এযোৰ চাওক এযোৰ আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰত ননী কটন যোৰা গোটেই গাটোতে এনেকৈ খিচখিচিয়া বুটা থাকিব আৰু অকণমান মিহি মিহিকৈ আপোনাৰ ছাইডত অকণ অকণ গেৰুট দিয়া হৈছে মাজত নহ'ব এনেকুৱা আপোনাৰ পিছফালে আহিব গেৰুটো এনেকৈ মাজত এনেকুৱা ভাগত আহিব সৰুকৈ গেৰু ডিজাইনত বনোৱা হৈছে গেৰু একচুৱেলি গেৰু বুলিও ক'ব নাই গেৰুটোতো পূৰা মাজত আহে এযোৰ চাওক মেহেন্দি গ্ৰীণ কালাৰৰ কাপোৰযোৰ গোটেই গাটোতে আপোনাৰ সৰু সৰু বুটা আছে হোৱাইট আৰু ৰেড কালাৰৰ বুটা আছে কালাৰটো খুব ধুনীয়া ননী কটন যোৰা মেহেন্দি গ্ৰীণ কালাৰটো খুব ধুনীয়া আপোনালোকে দেখিছে কাপোৰযোৰ দেখাই দিওঁতে গম পাইছে এইযোৰ চাওক কাপোৰযোৰ এখন আপোনাৰ চাদৰখন চাদৰৰ চাইজ দেখিছে চাদৰ আহল বহল দীঘল হ'ব ওখ মানুহ মানে পিন্ধিব পাৰিব চুটি নহয় চাদৰ এইকেইটা আপোনাৰ সাইড পটি হোৱাইট কালাৰৰ সাইড পটি আহিব এইটো চাওক এইটো ব্লাউজ পিচটো চিম্পল হ'ব এইটো ব্লাউজৰ পিচ এটা এনেকৈ পাৰি থাকিব এইখন মেখেলাখন এইখন মেখেলা যদি ভাল লাগিছে আপোনালোকে স্ক্রিনশ্বটটো ৰাখিব কাপোৰযোৰ মই ভিডিঅ'টো দেখাই দিছোঁ ইয়াৰ দাম হৈছে আপোনাৰ 2350 এযোৰৰ মূল্য ডিস্কাউণ্ট কৰি 15,198 হয় আপোনালোকে 15,100 দিলে হ'ব 98 ডিস্কাউণ্ট কৰি দিয়া আছে এযোৰ চাওক যদি ভাল লাগে কাপোৰযোৰৰ স্ক্ৰীনশ্বটটো ৰাখিব গোটেই কাপোৰযোৰ আপোনালোকক দেখাই দিছোঁ ইয়াৰ দাম হৈছে আপোনাৰ 2350 টকা এযোৰ চাওক গ্ৰে কালাৰ ইয়াত হোৱাইট আৰু পিংক দুটা আছে
চাইজত গ্রে কালারৰ নুনি কটন জোৰা গাত এনেকে আসলটো অকমান আপোনাৰ দুলাইন ডাঙৰ বুটাৰে কাম কৰা হৈছে আৰু গুটি গাটো এনেকে আপোনাৰ সৰু সৰু বুটা আছে ইয়াৰ ব্লাউজ পিছটো আপোনাৰ কনট্ৰাষ্টত আহিব ব্লেক কালৰৰ ব্লাউজ পিছ আহিব বুটা আৰু আপোনাৰ এইখন মেখেলাখন ভাল লাগিলে স্ক্রিনশট ল'ব ইয়াৰ দাম হৈছে আপোনাৰ 2150 টকা যদি ভাল লাগে স্ক্রিনশটটো ৰাখি থ'ব এইযোৰ চাওক মেহেন্দি কালাৰৰ আপোনাৰ ইয়াতো গছ বুটা ডিজাইনত বনোৱা হৈছে মেহেন্দি কালাৰৰ আপোনাৰ নুনি কটন জোৰা ইয়াৰ ব্লাউজ পিচটো কনট্ৰাষ্টত আহিব ব্লাউজ পিচটো আপোনাৰ আহিব ব্লেক কালাৰৰ ব্লাউজ পিচ আহিব এযোৰ চাওক এযোৰ কাপোৰযোৰ নুনি কটন কালাৰটো খুব ধুনীয়া মেহেন্দি গ্ৰীণ কালাৰ আপোনালোকে দেখাই পাইছে চাগে কালাৰটো যেতিয়া লাইভত দেখাইছে তেতিয়াই আপোনাৰ কালাৰটো বহুত ধুনীয়াকৈ জিলিকি উঠিছে মেহেন্দি গ্ৰীণ কালাৰৰ নুনি কটন যোৰা ব্লাউজ পিচটো আহিব আপোনাৰ ব্লেক কালাৰৰ এইটো আপোনাৰ ব্লেক কালাৰৰ ব্লাউজৰ পিচ এইটো ব্লেক কালাৰৰ ব্লাউজৰ পিচ এনেকৈ হাতত দুটা ডিজাইন দিয়া হৈছে হাতত পৰিব ডিজাইনটো আৰু এইকেইটা আপোনাৰ এইকেইটা ছাইড পটি হোৱাইট কালাৰৰ ছাইড পটি কাপোৰযোৰত আপোনাৰ হোৱাইট কালাৰৰ ছাইড পটি লাগিব আৰু ব্লাউজটো আহিব কনট্ৰাষ্ট ব্লাউজ ব্লেক কালাৰৰ নুনি কটন যোৰা এইখন আপোনাৰ মেখেলা এইখন মেখেলাখন যদি যদি ভাল লাগিছে আপোনালোকে স্ক্ৰিনশ্বটটো ৰাখি থ'ব এইযোৰৰ দাম হৈছে আপোনাৰ 2150 টকা আপোনাৰ অসমৰ কাৰণে শ্বিপিং দিব নালাগে অসমৰ বাহিৰত হ'লে আপোনালোকে শ্বিপিং চাৰ্জটো দিব লাগিব আৰু এতিয়া আপোনাৰ লাইভটো শেষ হ'বলৈ হৈছে তো লাইভটো শেষ হোৱাৰ আগত মই আপোনালোকক দেখাই দিওঁ পিছফালে আমাৰ পিছফালে মেনিকুইন দুগৰাকীয়ে পিন্ধি আছে এযোৰ আপোনাৰ এচি কটন যোৰা পিন্ধি আছে আৰু এযোৰ পিন্ধি আছে পিয়ৰ ঘিচা পিয়ৰ ঘিচা পিন্ধি আছে তো মই আপোনালোকক বেক কেমেৰাই এৰি ঘিচা হয় মেনিকুইন দুজনীয়ে যিটো পিন্ধিছে পিয়ৰ এৰি ঘিচা কাপোৰটো বিৰাট ছফ্ট হয় বহুত কোমলদায়ক কাপোৰযোৰ এবাৰ আপোনালোকক মই কাপোৰযোৰ ওচৰৰ পৰা দেখাই দিছোঁ লাইভটো শেষ হোৱাৰ আগত আপোনালোকে কাপোৰকেইযোৰ চাব পাৰিব কাপোৰযোৰ এইযোৰ চাওক এইযোৰ দেখিছে এইযোৰ পিয়ৰ এৰি আৰু ঘিচা যোৰা হয় ই পিয়ৰ এৰি ঘিচা যোৰা বহুত ধুনীয়াকৈ কাম কৰা হৈছে এনেকৈ আপোনাৰ এইটো সূতা আৰু এইটো ঘিচা ফুলত কাম কৰা হৈছে আৰু কাপোৰটো বিৰাট ছফ্ট হয় বহুত কোমল হয় কাপোৰযোৰ খালি পিন্ধিবলৈ খুব ধুনীয়া হ'ব দেখিছে এইটো ইয়াত এনেকৈ আপোনাৰ ঘিচা ফুলে কাম কৰা হৈছে পিয়ৰ এৰি ঘিচা কাপোৰযোৰ গোটেই কাপোৰযোৰ আপোনালোকক মই দেখাই দিছোঁ ইয়াৰ তলৰ যিটো ডিজাইন দেখিছে আচলৰ ডিজাইনটো বহুত ধুনীয়া ডিজাইন আপোনাৰ খালী ডিজাইনটো এনেকৈ গুঠি গুঠি বনোৱাৰ নিচিনা হৈছে কিন্তু খুব ধুনীয়া ডিজাইনটো
যদি ভাল লাগে আপোনালোকে স্ক্রিনশ্বটটো রাখিব, পিওর এরি ঘিসা হয়। দামটো ইয়ার দাম হয়েছে আপনার 3599 টাকা, 3599 টাকা। পিওর এরি ঘিসা কাপড়, গোটে কাপড়জোড় আপনার দেখাই দিছো, খুব ধুনিয়াক মেনিকুইনজনীক পিন্ধাই দিয়া হয়েছে, আর খুবই ধুনিয়া, বিরাট সফট হয় কাপড়টো। আর লগতে আরো এগারী মেনিকুইন পিন্ধা হয়েছে, এইজোর আপনার এসি কটন কাপড়, এইজোর আপনার 1499 টাকা হয় এইজোরের দাম, 1499 টাকা এসি কটন জোড়া। যদি ভাল লাগে আপনাদের স্ক্রিনশ্বটটো রাখি থব, আর আপনাদের আর কি কি কালেকশন চাব বিচাৰে আমাক জনাব, তো আপনাদের আমি সেইখিনি কালেকশন দেখাবলে চেষ্টা করিম। তো আজিলৈ লাইভটো আপোনাৰ ইমানতে শেষ কৰিব ওলাইছো, কাইলৈ সানডে বন্ধ থাকিব, পুরোহিলৈ আপোনাৰ খোলা হ'ব। পুরোহিলৈ আপোনালোকে যোনে যোনে লাইভটো শেয়াৰ কৰি দিছে তেওঁলোকৰ নামবোৰ মানে ভিডিও লাইভৰ শেষৰ ভাগত ঘোষণা কৰি দিম, নামবোৰ ঘোষণা কৰি দিম, আপোনালোকে লাইভ অনুষ্ঠানটোত সহযোগ কৰিব বুলি সকলোকে মানে সহযোগ কৰিব বুলি আশা ৰাখিছো। ধন্যবাদ, শুভৰাত্রি।